Hello friends, welcome to my channel online school. বন্ধু বন্ধু কল আজি এটা আপোনাৰ কাৰণে এটা খুব খবৰ আনিছো সকলোৰে কাৰণে হয় আসলতে আজি যেটো ভিডিও আলোচনা কৰিম NRC সম্বন্ধে আপোনালোকে জানে যে আমাৰ যেটো NRC যে ফাইনাল ড্ৰাফ্ট আছিলে সেই ড্ৰাফ্টখন অনলাইনত অফ কৰি দিছিল আৰু যাৰ কাৰণে আমাৰ বহুতৰে আমাৰ অসুবিধা হৈছে আৰু সেই ফাইনাল লিষ্টটো আমাৰ অসম চৰকাৰে আকৌ নতুনকৈ অনলাইনত এতিয়া এভেইলেবল কৰি দিছে এতিয়া আপোনালোকে অনলাইনত এই NRCখিনি পাব এই NRC ড্ৰাফ্ট ফাইনেল ড্ৰাফ্ট পাব যিমান পাৰে আপুনি এই ভিডিঅ'টো শ্বেয়াৰ কৰক কাৰণ এই কিমান দিনলৈকে থাকিব তাৰ নিশ্চয়তা কোনো নাই তো গতিকে আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু এই NRC ফাইনেল এটা যোনে যোনে ডাউনলোড কৰা নাই আপুনি যোনে যোনৰ দৰকাৰ এইখিনি এতিয়া ডাউনলোড কৰি লওক নহ'লে হয়তো আকৌ এনেকৈ প্ৰব্লেম ফেচ কৰিব পাৰে তো গতিকে বন্ধুসকল যিমান পাৰে জলদি কামখিনি কৰি লওক তো বন্ধুসকল কেনেকৈ ডাউনলোড কৰিব মই এইখিনি সেই সম্বন্ধে এই ভিডিঅ'ত মই দেখুৱাম তো ইয়াতে চাওক NRCAssam.NIC.in ইয়াতে গুগলত চাৰ্চ কৰিলে এনেকৈ পেজটো অ'পেন হ'ব আৰু ইয়াতে চাওক লিখা আছে ৰিজাল্ট ফৰ অল NRC এপ্লিকেণ্টছ এজ পাৰ ড্ৰাফ্ট NRC এণ্ড ছাপ্লিমেণ্টাৰী লিষ্ট অফ ইনক্লুজনছ এণ্ড এক্সক্লুজনস ফাইনেল ইজ লাইভ নাও তো ইয়াতে ক্লিক ইয়াৰ যিটো লিখা আছে ইয়াতে ক্লিক কৰি দিব চাওক এতিয়া চাওক এনেকৈ আহিছে ইয়াৰ নম্বৰ আৰু কেপচা এটা দিছে এই কেপচাখিনি ইয়াতে টাইপ কৰিব লাগিব আৰু ইয়াৰ নম্বৰ ইয়াতে টাইপ কৰি পিনে ইয়াতে চাৰ্চ কৰিলে আপোনাৰ ডিটেইলটো ইয়াতে দেখা যাব তো ফ্ৰেণ্ডছ আজি এই ভিডিঅ'খিনিত মই এইখিনি বিষয়ে জানিবলৈ দিব লগা আছিল আৰু বিশেষ ইয়াৰ স্পেচিয়েল একো নাই কিন্তু এইটো এটা গুৰুত্বপূৰ্ণ ভিডিঅ' সেইকাৰণে হ'ল কাৰণ এই ফ্ৰেণ্ড যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু নতুন নতুন ভিডিঅ' পাবৰ কাৰণে আমাৰ চেনেলটো চাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ ফ্ৰেণ্ড থেংক ইউ অল